নমস্কাৰ পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ প্ৰত্যেকগৰাকী সেউজপ্ৰেমী বন্ধু বান্ধৱীকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আৰম্ভণি কৰিছোঁ খুব সুন্দৰ আকাৰৰ এটা বাৰ্ডনেছ ফাৰ্নেৰে। এই ফাৰ্নটো মই পূৰ্বে এটা ভিডিঅ'ত বিক্ৰীৰ কাৰণে এভেইলেবল আছে বুলি দেখুৱাইছিলোঁ আৰু আপোনালোকৰ বহু লোকেই মোৰ লগত এই ফাৰ্নটোৰ কাৰণে যোগাযোগো কৰিছিল, কিন্তু কুৰিয়াৰত যিহেতু এই প্লানটো পঠাব নোৱাৰি, যিহেতু আকাৰত যথেষ্ট ডাঙৰ আৰু আকাৰটো ইমানটো আকাৰত এই প্লানটো এভেইলেবল আছিল। সেইকাৰণে নগাঁৱৰ এগৰাকী সেউজপ্ৰেমীৰ ভাগত এই প্লানটো পৰিছে। যিহেতু খুব ধুনীয়া আকাৰৰ প্লান, সেইকাৰণে ভিডিঅ' অকণমান কৰি ৰাখিলোঁ। প্লানটোতো পঠিয়ায়ে থকা হয়, কুৰিয়াৰতেই হওক, বাছতেই হওক বা অফলাইনততো গৈয়ে থাকে। আপোনালোকক সকলো সময়তে ভিডিঅ' কৰি দেখুৱাবলৈ একেবাৰে সম্ভৱ নহয়। এটা দুটা ভিডিঅ' কেতিয়াবা ধুনীয়া প্লান্টৰ যেতিয়া পঠাওঁ তেতিয়াই মই কৰি ৰাখোঁ আৰু আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। ইউফোৰবিয়া ফ্ৰেনকাইচি ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকৰ খুব সুন্দৰ সঁহাৰি, বহুত বেছি মৰম আগবঢ়াইছে আপোনালোকে। যথেষ্টখিনি ইউফোৰবিয়া ফ্ৰেনকাইচিৰ ভেৰাইটি এভেইলেবল হৈ আছে যদিও ইয়াৰ বহুতখিনি প্ৰজাতি ইতিমধ্যে বিক্ৰী হৈ গৈছে আৰু কিছুমান বুকিং হৈ গৈছে। তাৰ মাজত যিখিনি প্ৰজাতি আপোনালোকক দিব পৰাকৈ আছে সেইখিনি প্ৰজাতি মই অলপমান আজি দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। এইটো খুব ধুনীয়া এটা প্ৰজাতি আছে, পাতৰ ৰংটো চাওকচোন, আৰু প্ৰত্যেকটো প্ৰজাতিয়ে কিন্তু বিৰাট বেছি ধুনীয়া। মানে ইউফোৰবিয়া ফ্ৰেনকাইচিৰ ইটো প্ৰজাতিৰ লগত সিটো প্ৰজাতিৰ সাদৃশ্য একেবাৰেই নাথাকে। কোনোবাটোৰ পাতটো অকণমান মিহি দীঘল থাকে, কোনোবাটোৰ পাতটো এনেধৰণেৰে তলফালটো অলপ ডাঙৰ, ওপৰফালে জোঙা, কোনোবাটোৰ পাতটো আকাৰটো অকণমান গোল হয়। মানে প্ৰত্যেকটো প্ৰজাতিয়ে কিন্তু বেলেগ বেলেগ ধৰণৰ। সেইকাৰণে মই এভেইলেবল যিখিনি আছে তাৰে অলপমান প্ৰজাতি আপোনালোকক আজি দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। একদম চুটিকৈ দিছোঁ। যদিহে আপোনালোকে ল'বলৈ বিচাৰে তেতিয়াহ'লে এইকেইটা প্ৰজাতিৰ স্ক্ৰীনশ্বট ল'ব। স্ক্ৰীনশ্বটটো লৈ আপোনালোকে হোৱাটছএপত মোক প্ৰেৰণ কৰিব। তাৰ পাছতেই আপোনালোকে মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব। কুৰিয়াৰত খুব সুন্দৰকৈ এই প্ৰজাতিটো পঠিয়াব পৰা ব্যৱস্থা আছে। মই যিহেতু পঠিয়াইছোঁ ইতিমধ্যে, সেইকাৰণে কৈছোঁ আপোনালোকে যদি ল'বলৈ বিচাৰে অনলাইন অফলাইন দুয়োটা ক্ষেত্ৰতে পাব। মই দুলীয়াজানৰ পৰা এই ব্যৱসায়টো 2020 বৰ্ষৰ পৰা কৰি আছোঁ। নতুনকৈ সংযোজিত হোৱা লোকসকলৰ কাৰণে কৈ দিছোঁ, যিহেতু বহু লোকেই সুধি আছে মোৰ ঘৰ ক'ত। খুব ধুনীয়া ধুনীয়া প্ৰজাতি আছে, সেইকাৰণে মই আপোনালোকক এফালৰ পৰা চুটিকৈ প্ৰত্যেকটো প্ৰজাতি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খুব হাৰ্ডি প্ৰজাতি হয়, যিহেতু একদম সামান্য চইল মিক্সচাৰ যেনে বালি, অকণমান কেঁচুসাৰ, তাতো অলপ সৰু সৰু শিলগুটি, তেনেধৰণৰ এটা চইল মিক্সচাৰত আমি ইয়াক ৰোপণ কৰিলে সদায় খুব ধুনীয়া হৈ থাকে। খুব হাৰ্ডি প্ৰজাতি হয়। আৰু এই প্লান্টটোত দেখিছেনে, এই প্লান্টটোত যে 2-3টামান ব্ৰাঞ্চ একেলগে আছে, খুব ধুনীয়া লাগিছে দেখিবলৈ। প্ৰত্যেকটো প্ৰজাতিয়ে বিৰাট ধুনীয়া আৰু নিজৰ সৌন্দৰ্যৰে প্ৰত্যেকটোৱেই জিলিকি আছে। এই প্ৰজাতিটো চাওকচোন, চাকুলেণ্টৰ যে পদুম ফুল পাহৰ নিচিনা এটা চাকুলেণ্ট আছে, তেনেধৰণৰ নহয়নে বাৰু? গতিকে এইখিনি ফ্ৰেনকাইচি আপোনালোকক আজি দেখুৱালোঁ, আকৌ পিছলৈও দেখুৱাম। আজি সেইখিনিয়ে দেখুৱালোঁ। যদি প্ৰয়োজন বোধ কৰে নিশ্চয়কৈ যোগাযোগ কৰিব। তাৰ পাছতেই দেখুৱাইছোঁ ফাইলোডেণ্ড্ৰন মেক্সিকানামৰ নামৰ এইটো ডুৱাৰ্ফ প্ৰজাতিটো। ইয়াৰ আগৰ ভিডিঅ'টোত মই একদম ডাঙৰ আকাৰৰ এটা প্লান্ট দেখুৱাইছিলোঁ, সেইটো আছিলে ডাঙৰ প্ৰজাতিটো, আৰু এইটো ডুৱাৰ্ফ প্ৰজাতি। জোপোহা হৈ থাকে, খুব ঘনকৈ ইয়াৰ পাতবোৰ ওলায় আৰু বৰ ধুনীয়া লাগে দেখিবলৈ। বৰ লেংকে এনেকৈ বাঢ়ি নাযায়। গতিকে এই প্লান্টটো এভেইলেবল আছে। খুব মৰম লগা প্লান্ট, আপোনালোকে ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ ফাইলোডেণ্ড্ৰনৰ এটা খুব ডিমাণ্ডত থকা প্ৰজাতি, যিটো প্ৰজাতিৰ নাম হৈছে ভেৰিগেটেড ৰিং অফ ফায়াৰ। ভেৰিগেশ্যনটো দেখিছে, পাতত অলপকৈ আহিছে, আৰু আচলতে এই প্ৰজাতিটোৰ প্ৰথম যিটো পাত ওলায়, কোমল পাতখিলাত ভেৰিগেশ্যনটো বেছি স্পষ্টকৈ জিলিকি থাকে। কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ, আপোনালোকে নিশ্চয়কৈ অনুমান কৰিব পাৰিছে। বহু লোকে মোৰ পৰা আগতে সংগ্ৰহ কৰি ৰাখিছে। মই যিহেতু বহুত আগৰ পৰাই এইটো প্লান্ট বিক্ৰী কৰি আহিছোঁ। যিসকলে নাই কৰা, আপোনালোকে যদি সংগ্ৰহ কৰিম বুলি ভাবিছে নিশ্চয়কৈ কৰিব পাৰে। খুব গৰ্জিয়াছ প্ৰজাতি ফাইলোডেণ্ড্ৰনৰ আৰু ডিমাণ্ডত থকা প্ৰজাতি। তাৰ পাছতেই হোৱাইট প্ৰিন্সেছ ফাইলোডেণ্ড্ৰন, পিংক প্ৰিন্সেছ ফাইলোডেণ্ড্ৰন মই মাজে সময়ে এভেইলেবল যেতিয়াই হয় আপোনালোকক দেখুৱাই থাকিবলৈ চেষ্টা কৰোঁ, যিহেতু এই প্ৰজাতিখিনি খুব বিচাৰে সকলোৱে। এতিয়া আকৌ এভেইলেবল হৈছে হোৱাইট প্ৰিন্সেছ ফাইলোডেণ্ড্ৰন, পিংক প্ৰিন্সেছ ফাইলোডেণ্ড্ৰনো আছে, আৰু খুব ধুনীয়া ভেৰিগেশ্যনৰ সৈতে আছে। এই প্ৰজাতিসমূহ আচলতে এতিয়াৰ এই সময়খিনি ফলিয়াছ প্লান্টৰ সময়, আৰু এই সময়খিনিতে এনেধৰণৰ প্ৰজাতিসমূহ যদি আমি সংগ্ৰহ কৰি ৰোপণ কৰি ৰাখোঁ তেতিয়াহ'লে সকলো সময়তে আমাৰ বাগিচাখন শুৱনি কৰি থাকিব। তাৰ পাছতে এগ্ল'নিমা বুলি কোৱাৰ লগে লগে এইটো আমি ৰঙীন প্ৰজাতিবিলাক বিৰাট বেছি ভাল পাওঁ। তাৰ মাজত যদি এনেধৰণৰ খুব স্পষ্ট বগা ৰঙৰ এটা এগ্ল'নিমা থাকে তেতিয়াহ'লে বহুত বেছি ধুনীয়া কৰি তোলে আমাৰ বাগিচাখন। এগ্ল'নিমাৰ বাগিচাখন যদি আপুনি শুৱনি কৰিব বিচাৰিছে,
ৰং বিৰঙী এগ্লনিমাখিনিৰ লগত হোৱাইট ছুপাৰ হোৱাইট যিটো এগ্লনিমা সেইটো আপোনালোকে নিশ্চয়কৈ সংযোজিত কৰক যদিহে কৰা নাই। বহুলোকে সংগ্ৰহ কৰিছে আগতে, কিন্তু যিসকলে কৰা নাই, যদি কৰিম বুলি ভাবি আছে, নিশ্চয়কৈ ছুপাৰ হোৱাইট এগ্লনিমা খুব ধুনীয়া লাগে দেখিবলৈ, বিৰাট কোমল, আপোনালোকে নিশ্চয়কৈ সংগ্ৰহ কৰি ল'ব পাৰে। তাৰ পাছতেই আপোনালোকক পথজৰ এটা খুব ইউনিক প্ৰজাতি, যিটো প্ৰজাতি বাকী পথজ প্ৰজাতিসমূহৰ লগত নিমিলে বা বাকী কোনো প্লাণ্টৰ লগতেই নিমিলে। খুব ধুনীয়া লাগে দেখিবলৈ, কুচকুচ খোৱা পাতটো, আৰু পাতটো এনেকৈ জাপ খাই থাকে, যিটোৰ নাম হৈছে স্লিপিং পথজ। ভাবকচোন, হেংগিং প্লাণ্টৰ এটাত যেতিয়া এনেকৈ কুচকুচ খাই জাপ খাই থকা পাতখিনি একেলগে জোপোহা হৈ ওলমি থাকে, কিমান বেছি ধুনীয়া লাগে। একদম ইউনিক এটা প্ৰজাতি, বাগিচাখনক নতুনত্ব এটা প্ৰদান কৰে এনেধৰণৰ এই প্ৰজাতিটোৱে। গতিকে স্লিপিং পথজৰ খুব ধুনীয়া প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল আছে, নিশ্চয়কৈ আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব। তাৰ পাছতে স্পাইডাৰ লিলি আমি সকলোৱে চিনি পাওঁ, কিন্তু এইটো হৈছে ভেৰিগেটেড স্পাইডাৰ লিলি। ভেৰিগেটেড স্পাইডাৰ লিলিটো আচলতে ভিডিঅ'ত ইয়াৰ সৌন্দৰ্যটো কিমান সুন্দৰকৈ স্পষ্টকৈ জিলিকি উঠিছে মই নাজানো, কিন্তু সন্মুখৰ পৰা এই প্ৰজাতিটো ইয়াতকৈ বেছি ধুনীয়া। প্ৰত্যেকটো পাতৰ ভেৰিগেশ্যন একদম বিৰাট বেছি উজ্জ্বল, আৰু খুব ধুনীয়া ধুনীয়া প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল আছে। আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰিব পাৰে, খুব ধুনীয়া প্লাণ্ট, দেখিবলৈ বিৰাট মৰম লগা। তাৰ পাছতেই দেখুৱাবলৈ বিচাৰিছোঁ পেপ্ৰমিয়া প্ৰজাতিৰ এটা খুব হাৰ্ডি প্ৰজাতি। আচলতে পেপ্ৰমিয়া বুলি কোৱাৰ লগে লগে আমি বহুলোকে ভয় খাওঁ গেলি যায় বুলি, আচলতে গেলি নাযায়, পানীৰ পৰিমাণটো অলপ বেছি হৈ গ'লে পেপ্ৰমিয়াসমূহ সহজতে বেয়া হৈ যায়। কিন্তু এইটো হৈছে হাৰ্ডি প্ৰজাতি পেপ্ৰমিয়া আঙুলাটা। এই প্ৰজাতিটো হেংগিং প্লাণ্টাৰত বিশেষকৈ বৰ ধুনীয়া লাগে, আৰু বিৰাট ধুনীয়া দেখিবলৈ। পাতৰ ভেৰিগেশ্যনটো দেখিছেনে, পাতবোৰ বৰ ঘন ঘন হয়, এভেইলেবল আছে, আপোনালোকে ল'ব পাৰিব। তাৰ পাছতেই দেখুৱাবলৈ বিচাৰিছোঁ মই বিচাৰি থকা এটা প্ৰজাতি, যিটো প্ৰজাতি আচলতে মোৰ খুব বেছি ভাল লগা প্ৰজাতি। ৰ'দৰ পোহৰটো যিমানেই পৰে সিমানেই ইয়াৰ পাতৰ ৰংবোৰ উজ্জ্বল হৈ উঠে, বৰ ধুনীয়া লাগে। ৰ'দৰ পোহৰটো কিন্তু পাব লাগে। কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ, একদম এইটোৱেই হয় প্ৰজাতিটো। অলপ অলপকৈ ৰংবোৰ আহিছেই, কাষত বগা বগা গুটি গুটি পাতবিলাকত ওলমি থাকে। ৰিফ্লেলিছ বুলি কোৱা হয় এই প্ৰজাতিটোৰ নামটো। বিৰাট ধুনীয়া এইবিলাক গুটিবিলাক, দেখিছেনে, খুব ধুনীয়া পুৰঠ পুৰঠ আকাৰৰ প্লাণ্ট এভেইলেবল আছে। কিন্তু অকণমান মোৰ মানে পোহৰ নপৰা ঠাইত থকাৰ কাৰণে সেউজীয়াৰ পৰিমাণটো বেছি। এতিয়া মই আকৌ পোহৰ পৰা ঠাইত শ্বিফ্ট কৰিছোঁ। ৰ'দ নহয়, ৰ'দৰ পোহৰটো প্ৰয়োজন, আৰু তেতিয়াই খুব ধুনীয়াকৈ গোটেই প্লাণ্টটো ৰঙা হৈ পাতবিলাকত বগা বগা গুটি গুটিটো জিলিকি থাকে, বিৰাট বেছি ধুনীয়া লাগে। এটা ইউনিক প্ৰজাতিৰ প্লাণ্ট ৰিফ্লেলিছ, আপোনালোকে নিশ্চয়কৈ সংগ্ৰহ কৰক, খুব ধুনীয়া আকাৰত পাব সংগ্ৰহ কৰিবলৈ, আৰু খুব ধুনীয়া মূল্যত পাব। তাৰ পাছতেই দেখুৱাবলৈ বিচাৰিছোঁ একদম বিৰাট বেছি ধুনীয়া এটা ভেৰিগেটেড এপিপ্ৰিয়ানাম আলব হওক, মনষ্টেৰা আলব বা এনেধৰণৰ প্ৰজাতিবিলাক আমি সকলোৱে জানো, পুৰঠ যিমানে হয় সিমানেই ইয়াৰ পাতৰ কটাটো স্পষ্টকৈ জিলিকি উঠে। এইটো হৈছে এটা পুৰঠ প্লাণ্টৰ কাটিং, আৰু সেই প্লাণ্টটোৱেই আপোনালোকক মই দেখুৱাইছোঁ। ইয়াৰ সৰু আকাৰৰ পুলিও পাব, মানে সৰু আকাৰবিলাক যেতিয়া হৈ থাকে, পুৰঠ যেতিয়া নহয়, মেচিয়ৰ যেতিয়া নহয়, তেতিয়া পাতবিলাকৰ কটাবোৰ নোলায়। যিমানে সি পুৰঠ হ'ব সিমানেহে কটাবিলাক ওলায়। সেইটো কাৰণে ইয়াৰ সৰু পুলিও আছে, আৰু এনেধৰণৰ ডাঙৰ প্লাণ্টো এভেইলেবল আছে। খুব ধুনীয়া ভেৰিগেশ্যনৰ সৈতে, আপোনালোকে দেখিছেই ভেৰিগেশ্যনটোৰ কথা মই ক'বই নালাগে, আৰু সকলো সময়তে এই প্লাণ্টটোৰ ভেৰিগেশ্যনটো খুব ধুনীয়া হৈ থাকে। গতিকে আজি মই ইউফোবিয়া ফ্ৰেনকাইচিৰ লগতে একদম লৰালৰিকৈ কিমান দৌৰি কৰি যে আপোনালোকক মই এটা ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ, সময়ৰ একেবাৰে অভাৱ, ব্যস্ততা যিহেতু যথেষ্ট বেছি, তাৰ মাজতেই ভিডিঅ' এটা আগবঢ়াবলৈ চেষ্টা কৰিলোঁ। যদিহে আজি দেখুওৱা প্লাণ্টছখিনিৰ কিবা প্লাণ্ট আপোনালোকৰ ভাল লাগিছে, পচন্দ হৈছে, ল'ম বুলি ভাবিছে, তেতিয়াহ'লে স্ক্ৰীনশ্বট এটা লৈ স্ক্ৰীনত দিয়া যিটো নাম্বাৰ, সেই নাম্বাৰটোত আপোনালোকে হোৱাটছএপত মোক এটা মেছেজ কৰিব, সবিশেষ আমি তাত পাতি ল'ব পাৰিম। আজিলৈ আহিছোঁ, ধন্যবাদ, সকলো ভালে থাকক।